audience, apunalo ke saya Suben Car Vlogs. Aru more logot kun kun saya apunalo ke saya log. Ya saya Angel or Mark. Angel saya Heidi ama. Aru Rimpi saya. Aru file Suren. Heidi tu. Aji saya 26 Januari logote Horoshoti Pujao. Kuti ke ghoro pura ulai isu purim boli. Kintu etiau decide koranai. Horoshoti Pujao saune 26 Januari jau. Rimpi tu mungkin kasun kor jam. 26 Januari naja programot. Jam 2 jam. ঠিক আছে বৰু প্ৰথমতে আমি হৰসতী পূজাই চাই আহো আৰু আমাৰ লগত যাব জোনালী যাব ভনিতা যাব আৰু লগতে আছে বহুত বহুত কেজন মানুহ আছে কটিকে আজি একদম ঘৰ পৰা ওলাই আহিছো আৰু আৰু আজি মই বিয়াৰ পিছত ফার্স্ট টাইম মানে কি 3 বছৰ 4 বছৰ হল ন 4 বছৰ পিছত মই হৰসতী পূজা যাম কটিকে বহুত ভাল লাগি আছে আৰু আৰু ভাবিছো কি আমাৰ পুৰণা স্কুলখনত যাম আৰু মই জট মানে আগতে পঢ়িছিলোঁ আপোনালোকক জনাও যে এঞ্জেলৰ মাকে যিখন স্কুলত পঢ়িছিল আমি আজি তাতে গৈ আছো হৰসতী পূজাত আৰু ময়ো যিখন স্কুলত পঢ়িছিলোঁ তাতে গৈ আছো আমি আৰু এটা কথা কওঁ আপোনালোকক রিম্পি আৰু মই কিন্তু এখন স্কুলতে পঢ়ি ডাঙৰ হোৱা আৰু স্যার মই কিন্তু এখন স্কুলতে নহয় মই তিনিখন স্কুল আছে এতে তিনিখন স্কুল তিনিখনতে যাব লাগিব এলপি স্কুল তাছত জাতীয় বিদ্যালয় আৰু হাই সেকেন্ডাৰী আৰু বিমলা স্কুলতো যাম বিমলা স্কুলতো এবাৰ হৰসতী পূজা হৈছে আৰু রিম্পি তুমি কত যাবা ফাস্ততে ক কত যাবা ফাস্ততে মোৰ স্কুলত তোমাৰ স্কুলত আৰু রিম্পি তোমাৰ স্কুলৰ নাম কৈ দিয়া সকলোকে সংকটীয় বিদ্যা নিকেতন তামপুৰ মই দুখান স্কুল দুখান স্কুল এঞ্জেল হাইডি এঞ্জেল হাইডি আছে এঞ্জেল হাইডিয়া হাই হাই আৰু ৰখি ৰকে এঞ্জেল কোনখন স্কুলত পঢ়া ইকা আমা ঘৰত পঢ়ো বুলি ক পালু তোমাৰ স্কুল পালু কি কৰবা ইটা তা যাও লৈ বলা আমাক दादा कसुन दादा कह दियासुन সবে রঙা পিনছে তো কি কলা পিনছে কত কলা এতো রঙা এতো সুইটার রে এতো কলা কি পিনছে না ঠান্ডা লাগে ডিটেল সুরা আমার এঞ্জেলক মাকে এরি থই গেল দে মা নাই তুমি বাল লগত থাকা ম যাও দে ময়ো তুমি তুমি দাদার লগত থাকা দাদার লগত থাকা তুমি যাও মই আৰু এইখন হৈছে তামুলপুৰ হায়াৰ ছেকেণ্ডাৰী স্কুল ইয়াতে মই পঢ়িছোঁ এঞ্জেলৰ মাকো পঢ়িছে লগতে ভনিতা জোনালী সব ইয়াতে পঢ়িছে সকলোৱে পঢ়িছে ইয়াতে এই কৰ প্ৰায় বেঠোগা আপিটো আহি হল লাগা দেখি চাই দিওঁ কাহাৰো চা কাহাৰো কুনিয়ে গিতা গালখানি কে লাৰিছ নেকি কিমান মেকআপ কৰছা নমস্কাৰ গাইছ আমাৰ রিম্পি এঞ্জেলৰ কাৰণে বেলুন লৈ আহিলে চুৰ কৰি ফেলে চুৰ কৰি আনছ না পৰি আছিল পৰি আছিল তুমি দেখা পাই লৈ আছ ন বৰং আমি কত যাম ইটা মন নহয় খুড়িমার খুড়িমার স্কুল মাকর স্কুলখনৰ ভিতৰত সোমাই পোৱা নাই আজি যাম আৰু কিন্তু একবার মই আইছিলোঁ লগ ধৰবা বিয়া নহতে আইছিলোঁ একবার মই এতে তার মানে আহি ফেলে মোর মোবাইলটো দি গেছিলোঁ ফটো উঠাক লগে এন্ড তার মানে কলো আৰু পুৰণা কথা মিঠে ক খুড়িমাক নাজনে ন শিকাই দিব লাগছিল কি নকল্লাক ন কি নকল্লাক মামা
ডেটাৰ লগত হে আহে এঞ্জেলে বাৰ লগত নাহে ৰিম্পি শাসনি ফেলে তুমি ফাৰ্ষ্টতে হংকৰদেৱত গেলা ন তোমাৰ স্কুলত তাৰ পিছত হাই সেকেণ্ডাৰী মোৰ স্কুলত তাৰ পিছত খুৰিমাৰ স্কুলত গেলা কত সবচে বেছি ভাল লাগছি এটা ভাল কত লাগছি কোনখান স্কুলত ভাল লাগছি যাই ফেলে আমাৰ দৌৰ স্কুলত ভাল লাগছি ন আমি আহি পালো বিমলাৰ স্কুলত গতিকে বিমলাৰ স্কুলত কেনেকৈ সৰস্বতী পূজা পাতিছে আমি তাকে চাওঁ মানে স্কুলৰ বাহিৰত ফিল্ডত পাতিছে বিমলাক বেছি বেলেগ বৈ তাকত বা আছে তাই স্কুলত খিচাৰি দিছিল কিন্তু তুমি নাখলা হা বলা এতিয়াও খাই আজ আম ৰ'ব এতিয়া আমি পৰঠাটো খাই লওঁ দেচোন অলপ কৈ দিয়া মোক আমাৰ এঞ্জেলে কি খাইছে কি খাইছ আমি বিমলাৰ স্কুলত গ'লোঁ কিন্তু দুখৰ কথা বিমলাক আমি লগে নাপালোঁ কোনোবা আছে তাই ফ্ৰেণ্ডবিলাকৰ লগত ক'ৰবাত ঘূৰি আছে এজন এজনে ফ্ৰেণ্ড লগ পালোঁ তাই ক'লে যে পাৰ্কত আছে ফ্ৰেণ্ডবিলাকৰ লগত গতিকে পাৰ্কত যাইছ ৰ'ব আছে নে কিবা তাই যাবা নে কি পাৰ্কত খেলবা অঁ ৰিম্পি সৰস্বতী পূজাটো আমি চালোৱে গতিকে এতিয়া পাৰ্কত যাবা নেকি কেনে লাগছি পাৰ্কত আহি কি কৰবা এতিয়া খেলা খেলা এটা উল্টা সদ্দা এটা এতিয়া কি মা আহা এই ৰবচোন ৰব ৰব পাৰ্কত ভিডিঅ' বনাব আহিলোঁ কিন্তু বৰ চিন্তাত পৰিলোঁহে আজি সৰস্বতী পূজাৰ দিনা কোনোবা কাৰ লগত ঘূৰি আছে কিবাকে ভিডিঅ'ত মুখ চুখ ওলাই যাব গতিকে প্ৰব্লেমেই হয় নেকি কিমান উঠা তুমি উঠলাই দিওঁ দহ বাৰমান যাওঁ আমি কিমান উঠা তুমি হ'ব দিয়া হ'ব দহ বাৰ উঠলা দেখোন দে মই ধৰিম দে মই ধৰিম দে বা আছে মা বা লাম্ভা কৰি দিবা মনৰ দৰে বা বা শুন কে মাৰছ তুমি মৰম দিয়া বা মৰম দিয়া স্কুলত দিছিলো আমি কেন নাই স্কুলত কাৰ লগত ক'ত আমি স্কুলত এক ঘণ্টামান ৰখি ৰখি বিমলাক ৰখি ৰখি গুচি আহিলোঁ বোলা বোলা যাব লাগে বোলা ভালকে যাওঁ অ এঞ্জেলক বা লৈছি এ উঠবা নালাগে উঠবা বলা হৈছি বলা বলা যাওঁ ক'ত যাবা তাতে